আপোনালোকে জানি ভাল পাব যে আজি আমাৰ ওডালগুৰি জিলাত বহুত হাই স্কুল আছে, কোকৰাঝাৰত হাই স্কুল আছে, চিৰাঙত হাই স্কুল আছে, কিন্তু আমাৰ হাই স্কুল বিলাকৰ যিটো আন্তঃগাঁথনি সেই আন্তঃগাঁথনিটো বহুত ভাল নহয়। এইবাৰ ৰাজ্য চৰকাৰে সিদ্ধান্ত লৈছে যে অসমৰ হাই স্কুল বিলাকৰ বিকাশৰ বাবে আমি 10,000 কোটি টকা আমি খৰচ কৰিম, যাতে প্ৰতিখন হাই স্কুল ডন বস্কো সেন্ট মেৰিজত গৈ দেখাত ভাল হয়, আমাৰ আন্তঃগাঁথনি ভাল হয়। এই ধৰণে আজি আমাৰ ৰাজ্যখনত, সমগ্ৰ ৰাজ্যখনত আমি বিকাশৰ এক নতুন গংগা নমাই অনাৰ বাবে চেষ্টা কৰিছোঁ। ৰাস্তা ঘাটৰ ক্ষেত্ৰত হওক, মেডিকেলৰ ক্ষেত্ৰত হওক, শিক্ষাৰ ক্ষেত্ৰত হওক, নতুন নতুন অংগনবাদী চেণ্টাৰবিলাক আপোনালোকে দেখিছে। আগতে পাৰৰ বাহৰ দৰে অংগনবাদী চেণ্টাৰ বনোৱা হৈছিলে, এতিয়া সুন্দৰ কৰি ডাঙৰ কৰি একোটা অংগনবাদী চেণ্টাৰত 25 লাখ টকা খৰচ কৰি আমি ডাঙৰ দীঘলকৈ বনাব খুজিছোঁ। 1000 ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হ'ল। এই বছৰত আমি নতুনকৈ আৰু 2000 ধুনীয়া অংগনবাদী কেন্দ্ৰ বনাবলৈ আমি সিদ্ধান্ত কৰিছোঁ। অৰ্থাৎ লাহে লাহে অহা 5-6 বছৰৰ ভিতৰত আমাৰ পুৰণা অংগনবাদী কেন্দ্ৰসমূহৰ জাগাত আমাৰ নতুন আদৰ্শ অংগনবাদী কেন্দ্ৰসমূহ আমাৰ গঢ় লৈ উঠিব। ইয়াৰ লগে লগে আমাৰ ৰাজ্য চৰকাৰখনে নিবনুৱাৰ কৰ্মসংস্থাপনৰ ওপৰত আটাইতকৈ গুৰুত্ব দিছে। আপোনালোকে দেখিছে যেতিয়া মই ওদালগুৰিত ইলেকশ্যন কেম্পেইনত আহিছিলোঁ, ৰাইজক কৈছিলোঁ যে আমাৰ চৰকাৰ আহিলে আমি 1 লাখ চৰকাৰী নিযুক্তি দিম, কিন্তু মানুহে আমাক বিশ্বাস কৰা নাছিলে। সিদিনাখনলৈকে বিধানসভাত কংগ্ৰেছৰ সদস্যসকলে আমাক উপলুঙা কৰিছিল যে ক'ত 1 লাখ চাকৰি। ইতিমধ্যে আমাৰ চৰকাৰ অহাৰ পিছত 30,000 আমি চাকৰি দিলোঁ। ছেপ্টেম্বৰ মাহত 5টা কমাণ্ডো বেটেলিয়নকে ধৰি আমি আৰু 10,000 চাকৰি আমাৰ নিবনুৱা ল'ৰা ছোৱালীসকলৰ কাৰণে আমি আগবঢ়াম। তাৰ সমান্তৰালভাৱে যোৱা ৰবিবাৰ আৰু তাৰ আগৰ ৰবিবাৰে যি গ্ৰেড 3 আৰু গ্ৰেড 4 পৰীক্ষা হৈ গ'ল, তাৰ জৰিয়তে আমি প্ৰায় 30,000 ডেকা ল'ৰা ছোৱালীক আমি চাকৰি দিম। আগতে চাকৰি পাবৰ কাৰণে 10 লাখ 20 লাখ টকা ঘোষ দিব লাগিছিল, এতিয়া আটাইতকৈ দুখীয়া ঘৰৰ ল'ৰা, কৃষকৰ ল'ৰা, ঠেলা চালকৰ ল'ৰা, ৰিক্সা চালকৰ ল'ৰা, গাঁৱৰ ভিতৰৰ ল'ৰাই আজি চৰকাৰী চাকৰি পাইছে। কেইদিনমান আগতে পুলিচৰ চাকৰি হৈছিলে, মই টিভিত দেখিছোঁ দেউতাকে পকৰি বিক্ৰী কৰিছিল বজাৰত, এতিয়া তেওঁ তিনিজন ল'ৰাই একে কোবতে পুলিচৰ চাকৰি পাইছে। সেইকাৰণে মই আমাৰ ৰাইজক আহ্বান জনাম যে আমাৰ অসম এতিয়া পৰিৱৰ্তন হ'ল, টকা দি চাকৰি পোৱাৰ দিন শেষ হৈ গ'ল, এতিয়া মাত্ৰ পঢ়া শুনা কৰিব লাগে, দেউতাক মাকে ল'ৰা ছোৱালীক ভালকৈ পঢ়া শুনা কৰিব লাগে, আৰু ল'ৰা ছোৱালীয়ে চৰকাৰী চাকৰিৰ পৰা, বেংকৰ লোনৰ পৰা, আমাৰ প্ৰাইভেট যিবিলাক ইণ্ডাষ্ট্ৰি আহিছে অসমৰ বাহিৰলৈকে, ACS IS ডক্টৰ ইঞ্জিনিয়াৰ, এইসমূহ নিৰ্মাণৰ বাবে আমি প্ৰচেষ্টা আৰম্ভ কৰিব লাগিব। আমাৰ ৰাজ্যৰ শিক্ষা ব্যৱস্থাটো আমি পৰিৱৰ্তন আনিব খুজিছোঁ। আজি বহুত মানুহে আমাক, 2 এজন মানুহে সমালোচনাও কৰে যে আপোনালোকে বিজ্ঞান আৰু অংক কিয় ইংৰাজীত পঢ়াব খুজিছে। বেলেগ এইটো বেলেগ কথা যে যোনে সমালোচনা কৰে তেওঁলোকৰ সকলো ল'ৰা ছোৱালী নিজে ইংৰাজী স্কুলত পঢ়ে, সেইটো বেলেগ কথা। কিন্তু আজি আমি মাতৃভাষাৰ স্কুলবিলাক জীয়াই ৰাখিও মাত্ৰ 2টা ছাবজেক্ট আমি ইংৰাজীত পঢ়াই ল'ৰা ছোৱালীক আমি অসমৰ পৰা দুখীয়া ঘৰৰ ল'ৰা ছোৱালীও যাতে ডক্টৰ ইঞ্জিনিয়াৰ হ'ব পাৰে, তাৰ বাবে আমি প্ৰচেষ্টা চলাইছোঁ।